এই চৈতৰ মাহত যি বতাহ দিছি, বতাহ খাই খাই পুৰা কাহ উঠি গৈছে আৰু ভাবছো ঘৰতে আজি কাহৰ ঔষধ বনাওঁ। কাহৰ ঔষধ বনাবলৈ বাঁহকাৰ পাত লাগব, আমাৰ ইভাগে বাঁহকাৰ পাত বুলি কয় আৰু তোমাৰ ইভাগে কি বুলি কয়। তাৰপিছত লাগব কলপাত, তাৰপিছত কলপাত আৰু বাঁহকাৰ পাতটো এনেকৈ ল'লোঁ, লৈ কেনে এনেকৈ বান্ধি দিলোঁ আৰু এনেকৈ খৰি ৰাংটাত ফেলি দিলোঁ। মানে বেছি সময় নথব, মানে অলপ দহি যাৱা নলিয়াই পুৰা যাৱা নলি আপোনালোকে উঠি লৈ আহিব আৰু বেছি পুৰা যাব নিদিব, একদম চাই হৈ যাব নিদিব। এটা পুৰা হৈ গেল আংঠাত দিয়া। তাৰপিছত এনেকৈ কলপাতটো ইৰাই কলপাতটো চাইড কৰি তাৰপিছত বাঁহকাৰ পাতটো এনেকৈ চেপি মোৰ লগত পুৰা একদম সানি তাৰপিছত আপোনালোকে খাই দিব। মানে সৰুতে মাদাৰ হাতে এনেকৈ কাহ চাহ উঠলি আমাক খোৱা আছিল, আজি নিজে বনাই খালোঁ।